হেল্ল' ষ্টুডেণ্টছ, যোৱাকালি এখন নোটিচ প্ৰকাশ পাইছিল সেবা তৰফৰ পৰা, যোনখন মই দিছিলোঁ তোমালোকক যোৱাকালিয়ে ভিডিঅ'টোত। তো তাত আমি ডিছকাছ কৰোঁ যে হাফ ইয়েলি চিলেবাছত তেওঁলোকে কি কৈছে যে কোৰ্ছ যোনখিনি একাডেমিক কেলেণ্ডাৰত দিয়া হৈ আছে এপ্ৰিল টু ছেপ্টেম্বৰ, তো সেই কোৰ্ছখিনিৰ ভিতৰতে তোমালোকৰ হাফ ইয়েলি এক্সামৰ চিলেবাছটো হ'ব বুলি তেওঁলোকে নিৰ্দেশ দিছে সেবা তৰফৰ পৰা ক্লাছ 9 আৰু 10ৰ। গতিকে বহুতো ছাত্ৰ ছাত্ৰী কনফিউজ হৈ আছে যে একাডেমিক কেলেণ্ডাৰটো তেওঁলোকে ক'ত পাব আৰু কিদৰে বিচাৰি উলিয়াব লাগিব, বহুতে কমেণ্ট কৰি আছে সেইটো বস্তুৰ ওপৰত। তো আমি আজি ভিডিঅ'ত আলোচনা কৰিব গৈ আছোঁ যে একাডেমিক কেলেণ্ডাৰখন আমি কেনেদৰে চাব লাগিব, আমাৰ চিলেবাছৰ কাৰণে আমি একাডেমিক কেলেণ্ডাৰখন কিদৰে চাম, সেই গোটেইখিনি কথা ডিছকাছ। তো তোমালোকে এতিয়া স্ক্ৰীণত দেখা পাইছা একাডেমিক কেলেণ্ডাৰখন, তো এইখনেই হৈছে একাডেমিক কেলেণ্ডাৰ। আৰু আমাক যিহেতু হাফ ইয়েলি এক্সামত এপ্ৰিল টু ছেপ্টেম্বৰলৈকে অহাখিনি চাব দিছে, গতিকে আমি বেলেগ এনেই চাই পেলাই টাইম লছ নকৰোঁ, আমি ডাইৰেক্টলি যাওঁ এতিয়া আমি এপ্ৰিল টু ছেপ্টেম্বৰত কি কি আছে কোৰ্ছত ক্লাছ 9-10ৰ সেইখিনি চাবলৈ। তো প্ৰথমতে আমি চাই ল'ম এপ্ৰিলৰ আমাৰ প্লেনিংটো কি আছিলে, এপ্ৰিল মান্থত কি কি পঢ়াইছে আমাক মানে একাডেমিক কেলেণ্ডাৰ মতে, সেইখিনি আমি চাম। তো মই জাষ্ট ইয়াত তোমালোকৰ ইংলিছৰ চিলেবাছটো ডিছকাছ কৰি গৈ আছোঁ, তোমালোকে সেইটো বুজি পালে বাকীখিনি চিলেবাছো তোমালোকৰ একাডেমিক কেলেণ্ডাৰ চাই বুজি ল'ব পাৰিবা। তো ইংলিছৰ যদি আমি চাওঁ এপ্ৰিল মাহত কি পঢ়োৱা হৈছিলে, দ্য ফান ডে হেড টেন্স স্পকেন ইংলিছ, সেইখিনি পঢ়োৱা হৈছিল ক্লাছ 9ৰ। আৰু 10ৰ ক্ষেত্ৰত পঢ়োৱা হৈছিল এ লেটাৰ টু গড, এ টাইগাৰ ইন দ্য জু, টেন্স স্পকেন ইংলিছ। এইখিনি আছিল এপ্ৰিল মান্থৰ ইংলিছৰ ক্লাছ 9 আৰু 10ৰ। আৰু বাকী ছাবজেক্টসমূহ তেনেকৈ দিয়া হৈ আছে, তোমালোকে অলপ মিলাই ল'বা। এতিয়া আহিছোঁ আমি মে' মাহলৈ। তো মে' মাহত কি কি পঢ়োৱা হৈছিল সেইটো আমি চাম এতিয়া। এতিয়া মে' মাহৰ যোনটো আছিলে তাত ইংলিছ পঢ়োৱা হৈছিলে দ্য চাউণ্ড অফ মিউজিক ক্লাছ 9ৰ, দ্য ৰোড নট টেকেন, কুৱেশ্যন পেটাৰ্ণ আৰু স্পকেন ইংলিছ পঢ়োৱা হৈছিলে। নেক্সট আমি 10ত যদি চাওঁ, 10ত পঢ়োৱা হৈছিল নেলছন মেণ্ডেলা, ডিটাৰমিনাৰ্ছ, লেটাৰ ৰাইটিং, স্পকেন ইংলিছ। তো এইখিনি আছিলে মে' মাহৰ। আৰু জুলাই মাহত আমি যদি চাওঁ, জুলাই মাহত আমাৰ গৰম বন্ধই আছিলে, গতিকে তাত কোনো ধৰণৰ পঢ়োৱা হোৱা নাই। এতিয়া জুলাই মাহতো চাই লাভ নাই, আমি চাম এতিয়া আগষ্টৰ। এতিয়া যদি আমি আগষ্টৰ চাওঁ, অৰ্থাৎ চলিত মাহৰ চাওঁ যে চলিত মাহত কি কি পঢ়োৱা হ'ব, তো ক্লাছ 9ত কি দি আছে, দ্য এডভেঞ্চাৰ অফ টোটো, প্ৰিপজিশ্যন, ৰিপৰ্ট ৰাইটিং, স্পকেন ইংলিছ। আৰু ক্লাছ 10ৰ এইপিনে দিয়া আছে দ্য মিডনাইট ভিজিটাৰ, ভোকাবুলাৰী, ট্ৰান্সলেশ্যন, স্পকেন ইংলিছ। এতিয়া আহিছোঁ ছেপ্টেম্বৰ মাহলৈ। তো ছেপ্টেম্বৰ মাহত যদি আমি ইংলিছৰ চাওঁ, ক্লাছ 9ৰ পঢ়োৱা হৈছিল, পঢ়োৱা হ'ব মাই চাইল্ডহুড, লেজেণ্ড অফ নৰ্থলেণ্ড, ৱৰ্ড অৰ্ডাৰ, পাছত আছে এম্প্লিফিকেশ্যন, স্পকেন ইংলিছ। তো এইখিনি পঢ়োৱা হ'ব। আকৌ এইপিনে যদি আমি 10লৈ যাওঁ, 10ত কুৱেশ্যন অফ ট্ৰাষ্ট, ছিনথেছিছ অফ চেণ্টেন্সেছ, ষ্টৰী ৰাইটিং, স্পকেন ইংলিছ। তো এইকেইটা হ'ব আমাৰ ছেপ্টেম্বৰ মাহত হ'বলগীয়া। তো ছেপ্টেম্বৰ মাহৰ ক্লাছৰ সংখ্যাও কম আৰু তোমালোকৰ এক্সামো হ'ব ছেপ্টেম্বৰ মাহতে, হাফ ইয়েলি এক্সাম ছেপ্টেম্বৰ মাহতে হ'ব। গতিকে এইখিনি আমি মই যোনখিনি ডিছকাছ কৰিলোঁ, মই অকল ইংলিছৰখিনি ডিছকাছ কৰিছোঁ। তোমালোকে কি কৰিবা, মই যিদৰে ইংলিছৰ এপ্ৰিল টু ছেপ্টেম্বৰলৈকে ডিছকাছ কৰিছোঁ এইখিনিখিনি চেপ্টাৰ পঢ়োৱা হৈছে, গতিকে সেইখিনি হ'ব চিলেবাছ ইংলিছৰ, যদি তেওঁলোকে একাডেমিক কেলেণ্ডাৰ ফ'ল' কৰে। আৰু বেলেগ ছাবজেক্টটোৰ ক্ষেত্ৰতো তোমালোকে যেনেকৈ ইয়াত আছামিজ হওক, ছায়েন্স হওক, মেথছ হওক, গোটেইখিনি তেনেদৰেই লিখা হৈ আছে। তোমালোকে এপ্ৰিল টু ছেপ্টেম্বৰ কি কি পঢ়োৱা হৈছে গোটেইখিনি তোমালোকে কিতাপত টিক কৰি ল'ব পাৰা। তো সেইখিনিয়ে হ'ব তোমালোকৰ হাফ ইয়েলি এক্সামৰ চিলেবাছ, যদি আমাৰ মানে যোনটো ডিষ্ট্ৰিক্টত তুমি আছা তেওঁলোকে যদি চিলেবাছখন মানে মানে অৰ্ডাৰ অহাৰ দৰে ফ'ল' কৰে, তো এইখিনি হ'ব তোমালোকৰ চিলেবাছ। আৰু ময়ো এখন চিলেবাছ দিছিলোঁ হাফ ইয়েলি এক্সামৰ, হয়তো ইয়াৰ লগতে একাডেমিক কেলেণ্ডাৰৰ লগতে সেইটো চিলেবাছো মিলিয়ে আছে, তথাপি এবাৰ তোমালোকে চেক কৰি চোৱাটো ভাল হ'ব। আৰু সেইখন চিলেবাছো কি হৈছিলে, সেইবাৰ যোনখন চিলেবাছ প্ৰকাশ পাইছে, তো সেইখন চিলেবাছো কি কৰিছে, সেইবাৰ তৰফৰ পৰা প্ৰকাশ কৰা হৈছিল, গতিকে মোষ্ট প্ৰবেবলি কি হ'ব পাৰে, ছেমেই হ'ব লাগে চিলেবাছটো সেইখনৰ লগত, মই যোনখন দিছিলোঁ কিছুদিন আগতে। তো তোমালোকে অলপ মিলাই চাই ল'বা কি হয়। আৰু এই একাডেমিক কেলেণ্ডাৰ PDFটো তোমালোকে ডেছক্ৰিপশ্যনতে পাই যাবা, তো ইয়াৰ পৰা তোমালোকে ডাউনলোড কৰি একাডেমিক কেলেণ্ডাৰখন চাব পাৰিবা। তো কেনে পালে ভিডিঅ'টো কমেণ্ট বক্সত জনাবা। আজিৰ ভিডিঅ'টো দেখি কৰিও কি পচিং ইউ কেন লাৰ্ণ।